নমস্কাৰ, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসমৰ যি কমন এক্সাম হ'বলগীয়া আছে আৰু ডি এইচ এছৰ গ্ৰেড ফ'ৰ গ্ৰেড থ্ৰীৰ যি এক্সাম হ'বলগীয়া আছে তাৰ ওপৰত ভিত্তি কৰি কেইটামান গুৰুত্বপূৰ্ণ পলিটিকেল ছায়েন্সৰ প্ৰশ্নকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ প্ৰথম প্ৰশ্ন, ভাৰতৰ সৰ্ববৃহৎ কেন্দ্ৰীয় শাসিত অঞ্চল কোনটো? অপশ্যন ক পুডুচেৰী, অপশ্যন খ দিল্লী, অপশ্যন গ চণ্ডীগড়, ঘ দমন আৰু দিউ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক পুডুচেৰী হৈছে ভাৰতৰ সৰ্ববৃহৎ কেন্দ্ৰীয় শাসিত অঞ্চল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতৰ আটাইতকৈ পুৰণি উচ্চ ন্যায়ালয় কোনখন? অপশ্যন ক মাদ্ৰাজ উচ্চ ন্যায়ালয়, ঘ কলকাতা উচ্চ ন্যায়ালয়, গ দিল্লী উচ্চ ন্যায়ালয়, ঘ অন্ধ্ৰপ্ৰদেশ উচ্চ ন্যায়ালয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ কলকাতা উচ্চ ন্যায়ালয় হৈছে ভাৰতৰ আটাইতকৈ পুৰণি উচ্চ ন্যায়ালয়। ইয়াৰ পিছৰ প্ৰশ্ন, তিনি নম্বৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰা হৈছিল ড্ৰেছ চনত? অপশ্যন ক 1997, অপশ্যন খ 1999, অপশ্যন গ 1993, অপশ্যন ঘ 1995। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ 1993 চনত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, পলিটিক্স শব্দটো গ্ৰীক শব্দৰ ড্ৰেছৰ পৰা অনা হৈছে? অপশ্যন ক পলিচ, অপশ্যন খ পলিচিয়া, গ পাটিকচ, ঘ পলিটিচিয়া। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক পলিচি শব্দটোৰ পৰা অনা হৈছে। ইয়াৰ পিছৰ প্ৰশ্ন, পশ্চিমত কোন ৰাজনৈতিক বিজ্ঞানৰ পিতৃ হিচাপে পৰিগণিত? অপশ্যন ক প্লেটো, অপশ্যন খ চক্ৰেটিছ, অপশ্যন গ এৰিষ্টটল, অপশ্যন ঘ গোল্ডবাৰ্গ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ এৰিষ্টটল। নেক্সট প্ৰশ্ন, অৰ্থশাস্ত্ৰ কিতাপখন কোনে লিখিছিল? অপশ্যন ক অশোক, অপশ্যন খ বীৰবল, অপশ্যন গ চাণক্য, ঘ এইবোৰৰ কোনো নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ চাণক্যই অৰ্থশাস্ত্ৰ কিতাপখন লিখিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, সদনত শূন্য ঘণ্টা কি? অপশ্যন ক যেতিয়া লোকসভাত ধনৰ বিল প্ৰণয়ন কৰা হয়, অপশ্যন খ যেতিয়া সৰ্বোচ্চ গুৰুত্বৰ বিষয়বোৰ উত্থাপন কৰা হয়, গ যেতিয়া বিপক্ষৰ প্ৰস্তাৱ বিবেচনা কৰা হয়, এইবোৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ যেতিয়া সৰ্বোচ্চ গুৰুত্বৰ বিষয়বোৰ উত্থাপন কৰা হয় আৰু ইয়াকে কোৱা হয় শূন্য ঘণ্টা। নেক্সট প্ৰশ্ন, বিদেশী দেশলৈ ৰাষ্ট্ৰদূতসমূহ ড্ৰেছে নিযুক্তি প্ৰদান কৰে? অপশ্যন ক ৰাষ্ট্ৰপতিয়ে, অপশ্যন খ প্ৰধানমন্ত্ৰী, অপশ্যন গ প্ৰতিৰক্ষা মন্ত্ৰী, ঘ মুখ্য ন্যায়াধীশ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ প্ৰধানমন্ত্ৰীয়ে বিদেশী দেশলৈ ৰাষ্ট্ৰদূত নিযুক্তি দিয়ে। ইয়াৰ পিছৰ প্ৰশ্ন, উচ্চ ন্যায়ালয়ত অতিৰিক্ত ন্যায়াধীশ কোনে নিযুক্তি দিব পাৰে? অপশ্যন ক ৰাষ্ট্ৰপতি, খ প্ৰধানমন্ত্ৰী, গ মুখ্য ন্যায়াধীশ, অপশ্যন ঘ ৰাজ্যপাল। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক ৰাষ্ট্ৰপতিয়ে উচ্চ ন্যায়ালয়ত অতিৰিক্ত ন্যায়াধীশ নিযুক্তি দিব পাৰে। ইয়াৰ পিছৰ প্ৰশ্ন, 11 নম্বৰ জি এছ টি কাউন্সিলৰ অধ্যক্ষ কোন? অপশ্যন ক ৰাষ্ট্ৰপতি, অপশ্যন খ প্ৰধানমন্ত্ৰী, অপশ্যন গ বিত্তমন্ত্ৰী, ঘ ওপৰৰ কোনো নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ বিত্তমন্ত্ৰী হৈছে জি এছ টি কাউন্সিলৰ অধ্যক্ষ। ইয়াৰ পিছৰ প্ৰশ্ন, 12 নম্বৰ কিমানখন ৰাজ্যত বিগ মেৰেল আইন প্ৰণালী আছে? অপশ্যন ক 6খন, খ 7খন, অপশ্যন গ 8খন, অপশ্যন ঘ 9খন। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক 6খন ৰাজ্যত বিগ মেৰেল আইনী প্ৰণালী আছে। ইয়াৰ পিছৰ প্ৰশ্ন, ড্ৰেছৰ উচ্চতম ন্যায়ালয়ে প্ৰদান কৰা সিদ্ধান্তৰ পুনৰীক্ষণ কৰা শক্তি আছে? অপশ্যন ক ৰাষ্ট্ৰপতি, ঘ প্ৰধানমন্ত্ৰী, গ ৰাজ্যপাল, ঘ ওপৰৰ কোনো নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক ৰাষ্ট্ৰপতি পুনৰীক্ষণ কৰা শক্তি আছে। ইয়াৰ পিছৰ প্ৰশ্ন, কোন ৰাজ্যত বিধানসভা নাই? অপশ্যন ক উত্তৰ প্ৰদেশ, অপশ্যন খ ৰাজস্থান, অপশ্যন গ অন্ধ্ৰপ্ৰদেশ, অপশ্যন ঘ কৰ্ণাটক। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ ৰাজস্থানত বিধানসভা নাই। ইয়াৰ পিছৰ প্ৰশ্ন, ড্ৰেছত পঞ্চায়ত প্ৰণালীৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ? অপশ্যন ক লোকসভা, অপশ্যন খ ৰাজ্যসভা, গ গ্ৰামসভা, ঘ ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ গ্ৰামসভাত পঞ্চায়ত প্ৰণালীৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ। ইয়াৰ পিছৰ প্ৰশ্ন, পৰিকল্পনা আয়োগৰ অধ্যক্ষ কোন? অপশ্যন ক ৰাষ্ট্ৰপতি, অপশ্যন খ প্ৰধানমন্ত্ৰী, অপশ্যন গ বিত্তমন্ত্ৰী, অপশ্যন ঘ মুখ্য ন্যায়াধীশ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ প্ৰধানমন্ত্ৰী হৈছে পৰিকল্পনা আয়োগৰ অধ্যক্ষ। ইয়াৰ পিছৰ প্ৰশ্ন, ৰাজ্যৰ ৰাজ্যপাল হোৱাৰ বাবে নিম্নতম বয়সৰ প্ৰয়োজনীয়তা কিমান? অপশ্যন ক 25 বছৰ, খ 35 বছৰ, গ 34 বছৰ, ঘ 45 বছৰ। ইয়াৰ শুদ্ধ উত্তৰ
অপশ্যন খ 35 বছৰ ৰাজ্যপাল হোৱাৰ কাৰণে নিম্নতম বয়স লাগে। ইয়াৰ পিছৰ প্ৰশ্ন, কোন তালিকাত পঞ্চায়ত ৰাজ অন্তৰ্ভুক্ত আছে? অপশ্যন ক কেন্দ্ৰীয় তালিকা, অপশ্যন খ ৰাজ্যিক তালিকা, গ সমৱৰ্তী তালিকা, ঘ ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ ৰাজ্যিক তালিকাত পঞ্চায়ত ৰাজ অন্তৰ্ভুক্ত আছে। ইয়াৰ পিছৰ প্ৰশ্ন, পঞ্চায়তী ৰাজ গ্ৰহণ কৰা প্ৰথম ৰাজ্য কোনখন আছিল? অপশ্যন ক ৰাজস্থান, অপশ্যন খ উত্তৰ প্ৰদেশ, গ অন্ধ্ৰপ্ৰদেশ, অপশ্যন ঘ কৰ্ণাটক। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক ৰাজস্থান, হৈছে পঞ্চায়তী ৰাজ গ্ৰহণ কৰা প্ৰথমখন ৰাজ্য। ইয়াৰ পিছৰ প্ৰশ্ন, ৰাজ্যসভাৰ অধ্যক্ষ কোন? অপশ্যন ক মুখ্যমন্ত্ৰী, খ উপৰাষ্ট্ৰপতি, গ ৰাষ্ট্ৰপতি, ঘ প্ৰধানমন্ত্ৰী। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ উপৰাষ্ট্ৰপতি, হৈছে ৰাজ্যসভাৰ অধ্যক্ষ। নেক্সট প্ৰশ্ন, ভাৰতৰ সংসদত ড্ৰেছ অন্তৰ্ভুক্ত? অপশ্যন ক লোকসভা, অপশ্যন খ ৰাজ্যসভা, অপশ্যন গ ৰাষ্ট্ৰপতি, ঘ ওপৰৰ সকলো। ইয়াৰ শুদ্ধ উত্তৰ, ভাৰতৰ সংসদত লোকসভা, ৰাজ্যসভা, ৰাষ্ট্ৰপতি সকলো অন্তৰ্ভুক্ত আছে। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰধানমন্ত্ৰী হৈছে ড্ৰেছৰ প্ৰধান? অপশ্যন ক কেন্দ্ৰীয় কেবিনেট, অপশ্যন খ কেন্দ্ৰীয় মন্ত্ৰীসভা, অপশ্যন গ কেন্দ্ৰীয় চৰকাৰ, ঘ কেন্দ্ৰীয় প্ৰশাসন। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ কেন্দ্ৰীয় মন্ত্ৰীসভাৰ প্ৰধান, হৈছে প্ৰধানমন্ত্ৰী। ইয়াৰ পিছৰ প্ৰশ্ন, কেলকাৰ কমিটি ড্ৰেছৰ সৈতে জড়িত? অপশ্যন ক ক্ৰয় শক্তি ক্ষমতা, ঘ কৰ সংস্কাৰ, গ বেংকিং সংস্কাৰ, ঘ ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ কৰ সংস্কাৰৰ সৈতে জড়িত। ইয়াৰ পিছৰ প্ৰশ্ন, 24 নম্বৰ, নাগৰিকসকলৰ মৌলিক অধিকাৰ কোনে সংশোধন কৰিব পাৰে? অপশ্যন ক সংসদ, অপশ্যন খ ৰাষ্ট্ৰপতি, গ প্ৰধানমন্ত্ৰী, ঘ মুখ্য ন্যায়াধীশ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক সংসদে নাগৰিকসকলৰ মৌলিক অধিকাৰ সংশোধন কৰিব পাৰে। নেক্সট প্ৰশ্ন, আজিৰ শেষৰটো প্ৰশ্ন, চৰকাৰৰ মুৰব্বী কোন? অপশ্যন ক প্ৰধানমন্ত্ৰী, খ ৰাষ্ট্ৰপতি, গ গৱৰ্ণৰ জেনেৰেল, ঘ শাসক। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক প্ৰধানমন্ত্ৰী, হৈছে চৰকাৰৰ মুৰব্বী। ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিল। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ আৰু অসম পুলিচ ৰিলেটিভ সকলো আপডেট পাই থাকিবলৈ। ধন্যবাদ। জয় আই অসম।